দশম স্থান লাভ কৰি গৌৰৱ কঢ়িয়াই আনিছে। আমি সেই সন্দৰ্ভত জনাওঁ আমাৰ সাংবাদিক কৈলাশ ডেকা আছে। চাৰিগৰাকী কৃতি ছাত্ৰ ছাত্ৰীৰে উজ্বলি উঠিল নলবাৰী শিক্ষাৰ নৱদ্বীপ। নলবাৰী পুনৰ উজ্বলি উঠিছে হাইস্কুল শিক্ষান্ত পৰীক্ষাত, আৰু এই মুহূৰ্তত মই বৰ্তমান উপস্থিত আছোঁ নলবাৰীৰ এগৰাকী কৃতি ছাত্ৰৰ ঘৰত, যি দশম স্থান পাই নলবাৰীলৈ সুনাম কঢ়িয়াই আনিছে দিব্যজ্যোতি লহকৰে আৰু শংকৰদেৱ শিশু নিকেতনৰ বিদ্যা নিকেতনৰ এগৰাকী ছাত্ৰ। মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম কেনেধৰণে আজিৰ প্ৰথম প্ৰতিক্ৰিয়া কি হ'ব। আজি মই বহুত সুখী হৈছোঁ, নথৈ আনন্দিত হৈছোঁ এই ফলাফলটো লাভ কৰি। মোৰ বহুত ভাল লাগিছে। পঢ়া শুনা কেনেধৰণে কৰিছিলা? পঢ়া শুনা মই নিয়মিতভাৱে কৰি গৈছিলোঁ, সকলো ধৰণৰ সকলোবোৰ ছাবজেক্টে মই সদায় পঢ়ি গৈছিলোঁ, কোনো ধৰণৰ মোৰ সেনেকুৱা টাইম লিমিটো নাছিল, পঢ়ি গৈছিলোঁ আৰু সদায়। যি ঘৰুৱা শিক্ষকৰ প্ৰয়োজন হৈছিল নে হোৱা নাছিল? ঘৰুৱা শিক্ষক মই লৈছিলোঁ, গণিতত বিজ্ঞান এডভান্স আৰু ইংৰাজীত লৈছিলোঁ। দৈনিক কিমান ঘণ্টা অধ্যয়ন কৰিছিলা? দৈনিক সেনেকুৱা আৰু হেৰি নাছিল, টাইম লিমিট নাছিল, যে যেতিয়া পাৰোঁ মই আৰু তেতিয়াই পঢ়িছিলোঁ। হবি কিবা আছে নেকি? হবি মই কিতাপ পঢ়াটো আছিল, কিতাপ পঢ়া, ছবি অঁকা। আজি যি সফলতা, এই সফলতাৰ কৃতিত্ব তুমি কাক দিব বিচাৰো প্ৰথমে? মই প্ৰথমতে মোৰ মা দেউতা, মোৰ দাদা, মোৰ শিক্ষক শিক্ষয়িত্ৰীসকল, মোৰ ঘৰুৱা শিক্ষক সকলোকে মই কৃতিত্ব দিব বিচাৰোঁ। হয় নিশ্চয়কৈ, মোৰ লগত পিতৃ আছে, মই পিতৃৰপৰাও জানিবলৈ বিচাৰিম কি ক'ব আজি আপোনাৰ পুত্ৰই দশম স্থান পাই ৰাজ্যৰ লগতে নলবাৰীলৈ সুনাম কঢ়িয়াই আনিছে, পিতৃ হিচাপে কি অনুভৱ? সঁচাই মই আজি বৰ আনন্দিত হৈছোঁ, উৎফুল্লিত হৈছোঁ তাৰ ফলাফল দেখি। গতিকে মইনো কি ক'ম, সি সৰুৰ পৰাই পঢ়াৰ ক্ষেত্ৰত অলপ বেছি আগ্ৰহ আছিল, একগ্ৰতা দেখাইছিল সি পঢ়াৰ ক্ষেত্ৰত। তাক কোনোদিন পঢ়াৰ কথা ক'ব নালাগিছিল, সি নিজেই পঢ়ে, তাক আমিতো সময় দিবই নোৱাৰোঁ। গতিকে এওঁ স্কুলত কাম কৰে, মই এ পি আৰত কাম কৰোঁ, গতিকে এ পি আৰৰ এ এছ এছ মই গুৱাহাটীত থাকোঁ এতিয়া। গতিকে গুৱাহাটীত থাকিও তাৰ মাজতে সি যি পঢ়া সেইখিনিত আগবাঢ়ি গৈছে, তাৰ ক্ষেত্ৰত মই বহুত আনন্দিত হৈছোঁ। আপুনি এগৰাকী আৰক্ষী বিভাগৰ লোক, কেনেদৰে সহায় কৰিছিল তেওঁক পঢ়া শুনাৰ ক্ষেত্ৰত? তেওঁক সি যিধৰণে বিচাৰিছিল তেনেধৰণে মই সহায় কৰিছিলোঁ। সি যিটো যদি টিউচন বিচাৰিছে টিউচন দিছোঁ, আৰু যদি কয় কিবা প্ৰশ্ন নোৱাৰে মোক সি ফোন কৰে, ফোন কৰিলে মই ফোন যোগেদি মই যেনেকৈ নহওক কালেক্ট কৰি তাক মই প্ৰশ্নৰ উত্তৰবিলাক মই কৰি দিছিলোঁ সৰুৰ পৰা তাক। 588 নম্বৰেৰে দশম স্থানত আছে গুৱাহাটীৰ ছেইণ্ট ষ্টিফেন্স স্কুলৰ ছাত্ৰী জুৰিস্মা চক্ৰৱৰ্তী। মৌচুমী শৰ্মা বৰুৱাৰ এক প্ৰতিবেদন আগবঢ়াম। হয়, মহানগৰীৰ আন এখন বিদ্যালয় ছেইণ্ট ষ্টিফেন্স স্কুল খ্ৰীষ্টান বস্তিত আছে, আৰু সেই বিদ্যালয়খনৰ পৰা জুৰিস্মা চক্ৰৱৰ্তীয়ে দশম স্থান লাভ কৰিছে। আৰু 2015 চনৰ পাছত 2022 চনত এই ফলাফল লাভ কৰিছে বিদ্যালয়খনে। জুৰিস্মা এই মুহূৰ্তত আমাৰ সৈতে আছে, প্ৰথমে কথা পাতিম। প্ৰথমতে অভিনন্দন জনাইছোঁ তোমাক। ধন্যবাদ। কেনেকুৱা লাগিছে ফলাফল পাই? মই আশা কৰা বুলি, মই স্থান প্ৰাপ্ত কৰিম বুলি সেনেকুৱা ধৰণে পঢ়া নাছিলোঁ আচলতে। মোৰ এটাই তাৰমানে লক্ষ্য আছিলে যে কি, মই যিমান ভালদৰে পাৰোঁ সেনেকুৱাকৈ সিমান ভালদৰে মই এটা পৰীক্ষাটো যেন দিব পাৰোঁ, মই সেইটোৱে ভাবিছিলোঁ। আৰু সেইটো হৈছিলে, মানে মই যিমান পাৰিছিলোঁ সেইখিনি দিছিলোঁ। তাৰপিছত মোৰ অভিভাৱকসকলে আৰু শিক্ষক শিক্ষয়িত্ৰীসকলে সিহঁতে আশা কৰিছিলে, সৰুৰে পৰা কৰিছিলে, তে সিহঁতৰ আশা পূৰণ হ'ল, তাকে ভাল লাগিছে। মই পদাৰ্থ বিজ্ঞান বিভাগত মেজৰ লৈ পেলাই পঢ়াৰ কথা ভাবিছোঁ। আৰু তাৰপিছত মই ভাবোঁ যে কি, হয়তো ৰিচাৰ্চ ফিল্ডত বা প্ৰফেচাৰ সেনেকুৱা, তাৰমানে তাৰপিছত মই এইচ এছ পাছ কৰাৰ পিছত মই ভাবোঁ যে কি, আইডিয়াটো মোৰ আৰু বেছি ভালদৰে আহিব। আৰু কি ধৰণে প্ৰিপেৰেশ্যন কৰিছিলা পঢ়া শুনা? এটা কথা কোৱা, কিছুমানে কয় যে বহু ঘণ্টা ঘণ্টা ধৰি পঢ়ি থাকে, কিন্তু কিছুমানে কয় যে তেনেকুৱা নপঢ়িলেও হয়। তুমি কি ধৰণে কেনেকৈ প্ৰিপেৰেশ্যন? মই কেৱল মোৰ ব্যক্তিগত কথাটো ক'ব বিচাৰিম, মই এনেকুৱা ঘণ্টা ঘণ্টা ধৰি পঢ়ি থাকিব নোৱাৰোঁ, মানে মই এনেকুৱাকৈ এনেকুৱাকৈ পঢ়িছিলোঁ। তাৰপৰা মোৰ এনেকুৱা ধৰা বন্ধা নাছিলে সময়ৰ, মই এনেকুৱা কেতিয়াবা এক ঘণ্টা দুই ঘণ্টা একেলগে পঢ়িলোঁ, তাৰপিছত আৰু উঠি আহোঁ, তাৰপিছত আৰু যোনটো যেতিয়া মোৰ মন যায় সেনেকুৱাকৈ পঢ়িছিলোঁ। মানে মই টানি পেলাই কেতিয়াও পঢ়িব যাম সেনেকুৱা নহয়, মোৰ যেতিয়া ইচ্ছা হৈছিল মই সেইমতে পঢ়িছিলোঁ। আৰু কি কৰি ভাল পোৱা, মানে ধৰা পঢ়ি আছা পটককৈ ব্ৰেক এটা মন গ'ল, ব্ৰেকটো লৈ কি কৰা? ব্ৰেক টাইম ব্ৰেকৰ সময়ত মই হেৰি কৰোঁ, মই ভায়লিন বজাই ভাল পাওঁ, গতিকে ভায়লিন বজাওঁ আৰু হেৰি গান শুনি ভাল পাওঁ, কিতাপ পঢ়োঁ আৰু ছবি আঁকিও ভাল পাওঁ। কি গান শুনি ভাল পোৱা? কাৰ গান শুনা? গান ভূপেন হাজৰিকাদেৱৰ গান ভাল লাগে, জয়ন্ত হাজৰিকাদেৱ, জুবিন গাৰ্গৰো গান ভাল লাগে, লতা মংগেশকাৰ। ছবি মই হেৰি দুখন তিনিখন মানে ভাল পোৱা একেবাৰে ছবি আছে, আজিকালি মই ইমান সেনেকুৱাকৈ নাচাওঁ, আগতে এখন দুখন এনেকুৱা ভাল পোৱা এনেকুৱা আছে মানে। কিন্তু আৰু বহুতে কয় যে ছ'চিয়েল মিডিয়া ব্যৱহাৰ কৰিলে পঢ়াত ব্যাঘাত জন্মে, কি ভাবা তুমি? মই সেইটো নাভাবোঁ, সেইটো ব্যক্তিজনৰ ওপৰত নিৰ্ভৰ কৰে কিন্তু